মোৰটো ভাই মোৰ দেখা নাই বুলি ক'লে গ'ল শুনা না বৰ দৰকাৰী কথা এটা মোৰ আছে জানা মই মানে সেই বজাৰলৈ গৈছিলোঁ না প্লিজ তুমি মোৰ কথাটো শুনা দেৱক লৈ গৈছিলোঁ না শুনা না তাৰপৰা চুপ চুপ অসভ্য চুপ ৰংবাৰ ৰ'বা নেকি মই গালি এটা পাৰিলোঁ চুপ কি বুলি কৈছে চুপ চালা পুৰণা চিংহাৰ নিসিজালো গুণে খোৱা মটৰ তোমাৰ কি হ'ল একেলগে বহি কিবা কিবি কথা অলপ পাতিব লাগিব লগালগ লগ পাই যোৱা হ'লে অনৰ্গল গোটেইবোৰ কথা ওলাই গ'ল এতিয়া গোটেইবোৰ কথা পেটৰ ভিতৰলৈ সোমাই গৈছে আৰু হাজাৰ চেষ্টা কৰিলেও এতিয়া কথাবোৰ ইয়াৰ পৰা ইয়ালৈ ওলাই নাহে মই একে কথা চবলে ইয়াতে আছে মানে ইয়ালৈ আহিব পৰা নাই কিন্তু কোনোবাই নহয় কোনোবাইতো কথাবোৰ ক'ব লাগিব এনেকৈ আৰু কষ্ট কৰি থাকিব নোৱাৰি নহয় নহয় বাপৰে বাপ দিনত দিনটো কষ্ট কৰি থাকোঁ ঢালা চলাই ৰাতিও এইবিলাক কথা ভাবি মই কষ্ট কৰিব নোৱাৰোঁ নহ'লে এটা কাম কৰিবা কাইলৈ আমাৰ কলেজৰ পিছফালে বজা সেই জামটোলৈকে আহিবা জামটোলৈ তাত চাহ বিকি যাব চাহ বিক্ৰী কৰিবলৈ মতা নাই তেতিয়াহ'লে এই কথা পাতিবলৈ মাতিছো মই ব্যৱসায় দিছিলে গ'লো তাৰপিছত দুইজন একেলগে বহিম হ'ব দিয়া অকণমান কথা পাতিম হয় আৰু মই যদি পাৰো তোমাৰ নিজৰ মনৰ কথাবোৰ খুলি একেবাৰতে কম আকৌ নক'লে সদায় মই আজিও নকওঁ আজি আকৌ মৰিলোঁ ৰাতিটো গোটেই লক্ষণে থাকিব লাগিব ছাতি ফুটি ইফালে ভৰি টিক টাক ইয়াক বাচি